অসমত আৰম্ভ হ'ল নতুনকৈ ৰেচন কাৰ্ডৰ আইডি যদিহে আপুনি নতুনকৈ এইখন ৰেচন কাৰ্ড আইডিখন বনায় তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে বহুতো সুবিধা লাভ কৰিব পাৰিব আজি আমি ইউটিউবৰ মাধ্যমত আপোনালোকক দেখাই দিম আপোনালোকে যদি ৰেচন কাৰ্ডৰ আইডিখন বনায় তেনে ক্ষেত্ৰত কি কি সুবিধা লাভ কৰিব পাৰিব আৰু তাৰ লগতে যদিহে আপুনি ভাবিছে যে বৰ্তমান নতুনকৈ দুহেজাৰ বাইছত এখন ৰেচন কাৰ্ড আবেদন কৰিব তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব পাৰিব আৰু আপোনালোকে কেনেকৈ কৰিব তাৰ কাৰণে কিন্তু মই ড্ৰেছক্ৰিপশ্যনত লিংক দি থ'ম সেইখন লিংকত ক্লিক কৰি কিন্তু আপোনালোকে অতি সোনকালে নতুনকৈ আপোনালোকৰ ভাৱে নতুনকৈ ৰেচন কাৰ্ড এপ্লাই কৰিব পাৰিব ডিয়াৰ ফ্ৰেণ্ডছ তেনেক্ষেত্ৰত বৰ কাম ভিডিঅ'খন আৰম্ভ কৰোঁ যদিহে আপোনালোকে ৰেচন কাৰ্ডৰ আইডিখন বনায় তেনেক্ষেত্ৰত আপোনালোকে কি কি সুবিধা লাভ কৰিব যদিহে আপোনালোকৰ ৰেচন কাৰ্ড আইডিখন বনায় তেনেক্ষেত্ৰত যদিহে আপোনালোকৰ ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ডখন লিংক নাথাকে তেনেক্ষেত্ৰতো কিন্তু আপোনালোকে কৰিব পাৰিব আৰু বাকী যদি আপোনালোকৰ ৰেচন কাৰ্ডৰ লগত মোবাইল নম্বৰখন লিংক কৰিব বিচাৰে চ' সেইটো কিন্তু কৰিব পাৰিব আৰু তাৰ লগতে আপোনালোকে নতুনকৈ ৰেচন কাৰ্ড এপ্লাই কৰিব পাৰিব প্ৰথমতে কেনেকুৱা আপোনালোকৰ ৰেচন কাৰ্ডৰ আইডিখন ক্ৰেডিট কৰিব আজি আমি

এইখন পিছত অহাৰ পিছত আপোনালোকে দেখা পাব ইয়াতে ওপৰত চাইন ইন বাই ৰেজিষ্টাৰ আপোনালোকে চাইন ইন বাই ৰেজিষ্টাৰত ক্লিক কৰি দিব তাৰপিছত দেখা পাব আপোনালোকে ইয়াতে অফিচিয়েল লগ ইন আপোনালোকে অফিচিয়েল লগ ইনত ক্লিক কৰি দিব অফিচিয়েল লগ ইনত ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব এতিয়া আপোনালোকে ইয়াৰ পৰা স্কুল অন কৰিব ডেৰফ্ৰেন্স আগৰ আপোনালোকে ভিডিঅ'খন ভালদৰে মজা ঘৰলৈ চাই থাকিব আৰু যদিহে আপোনালোকৰ ভিডিঅ'খন ভাল লাগিলে তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব ডেৰফাৰেঞ্চ এতিয়া আপোনালোকে এইখন পেজত অহাৰ পিছত ইয়াৰ পৰা আপোনালোকে স্ক্ৰল ডাউন কৰিব ডেৰফাৰেঞ্চ আপোনালোকে এইখন পেজত আহি প্ৰথমতে আপোনালোকৰ ডেস্কটপ মড কৰিব লাগিব যদিহে আপোনালোকে ডেস্কটপ মোড নকৰে তেনেহ'লে কিন্তু আপোনালোকে তলতে স্ক্ৰল ডাউন কৰিলে কিন্তু নাযাব এতিয়া ৱেইট কৰিব আমি আপোনালোকক এটা ছিষ্টেম দেখাই দি আছোঁ আপোনালোকৰ ফোনখন আপোনালোকে এনেকুৱাকৈ লৈ ল'ব লৈ লোৱাৰ পিছত দেখাব আপোনালোকৰ ওচৰত তলত চাব ইয়াতে নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন এতিয়া কিন্তু আপোনালোকে নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰি দিয়াৰ লগে লগে দেখাব আপোনালোকৰ ওচৰত অলপ সময় লোডিং লৈ আছে লোডিং লোৱাৰ লগে লগে দেখাব আপোনালোকৰ ওচৰত আৰু এটা নতুন পেজ অপেন হৈ যাব জাষ্ট ইয়াতে আপোনালোকৰ অলপ সময় ৱেইট কৰিব লাগিব ডেয়াৰ ফ্ৰেণ্ডছ এতিয়া চাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব দেখা পাব আপোনালোকে ইয়াতে কেঞ্চেল কেঞ্চেলত ক্লিক কৰি দিব কেঞ্চেলত ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাব ইয়াত আপোনালোকৰ জাষ্ট ইয়াতে অলপ সময় ৱেইট কৰিব চাব ইয়াতে ওপৰত ক্ৰছ আপোনালোকৰ ওপৰত ক্ৰছত ক্লিক কৰি দিব জাষ্ট ইয়াতে দেখাব এতিয়া আপোনালোকৰ এনেকুৱা এটা পব আহ হৈ যাব আপোনালোকক ঔকেত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে স্কুল ন কৰিব স্কুল ন কৰাৰ পিছত দেখুৱাব ইয়াতে নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন এইখন ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে দেখাব ইয়াতে পাৰ্চনেল ডিটেইলছ প্ৰথমতে দেখাব ইয়াতে ইউজাৰ নেম যিয়ে এপ্লাই কৰি আছে তেওঁৰ কিন্তু প্ৰথম ইয়াতে নেমখন দিব লাগিব তাৰপিছত দেখাব ইয়াতে লোকেল লেংগুৱেজ আপোনালোকৰ ইয়াতে এছ এম এছত দিব লাগিব তাৰপিছত দেখুৱাব ইয়াতে মাদাৰ্ছ নেমখন দিব লাগিব তাৰপিছত দেখাব ইয়াতে মাদাৰ্ছ নেম এছ এম এছত দিব লাগিব তাৰপিছত ফাদাৰ চেমখন দিব লাগিব ফাদাৰ চেমখন এছামিছত দিব লাগিব তাৰপিছত দেখাব ইয়াত আপোনালোকৰ ডেট অফ বাৰ্থ আপোনালোকৰ ডেট অফ বাৰ্থখন দিব লাগিব তাৰপিছত দেখাব ইয়াতে জেণ্ডাৰ জেণ্ডাৰখন আপোনালোকে চিলেক্ট কৰি ল'ব জাষ্ট ইয়াতে ক্লিক কৰি দিয়াৰ পিছত দেখুৱাব যদি আপোনালোকৰ পুৰুষ হয় তেনেক্ষেণ্ট মেলখন চিলেক্ট কৰি ল'ব আৰু যদি মহিলা হয় তেনেকুৱা আপোনালোকে ফেমিলিত ক্লিক কৰি দিব জাষ্ট মই ইয়াতে মেলখন চিলেক্ট কৰি ৰাখিছোঁ তাৰপিছত দেখাব আপোনালোকে ইয়াতে নেশ্যনেল ইয়াতে ক্লিক কৰি দিয়াৰ পিছত দেখুৱাব ইয়াতে ইণ্ডিয়ান চ' আপোনালোকৰ যদি ইণ্ডিয়ান হয় তেনেকুৱা ইণ্ডিয়ানখন চিলেক্ট কৰি ল'ব চ' চিলেক্ট কৰি লোৱাৰ পিছত দেখাব ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰ ইয়াতে এখন মোবাইল নম্বৰ দিব লাগিব এখন ইমেইল এড্ৰেছ ইয়াত আপোনালোকৰ এখন ইমেইল এড্ৰেছ দিব লাগিব তাৰপিছত দেখুৱাব ইয়াত আপোনালোকৰ ইউ আই ডি এ আই অথবা আধাৰ নং যদি আপোনালোকৰ আধাৰ কাৰ্ডখন থাকে তেনেকুৱা আপোনালোকৰ আধাৰ নাম্বাৰখন ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখাব আপোনালোকৰ এইখন নালাগে চাব ইয়াতে আপোনালোকৰ ইনভিটেশ্যন কাৰ্ড এইখন কিন্তু ইষ্টামাৰ্ক নাই যিকেইটা আপোনালোকৰ ইষ্টামাৰ্ক সেইকেইটা কিন্তু আপোনালোকৰ বাধ্যতামূলক চাব ইয়াতে অফিচ ডিটেইলছ এইখন আপোনালোকৰ অফিচ ডিটেইলছ হয় এইখনত আপোনালোকে একো ফিল কৰিব নালাগে এতিয়া স্কুলত অন কৰি দেখুৱাব ইয়াতে ৰিমাৰ্ক যদি আপোনালোকে কিবা কিবি ইয়াতে ৰিমাৰ্কত দিব খোজে তেনেকুৱা আপোনালোকে দিব পাৰিব আৰু যদি আপোনালোকে নিদিব খোজে তেনেকুৱা নিদিলেও হ'ব তাৰপিছত দেখুৱাব ইয়াতে দুটা বক্স এইখন বক্স দুটাত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত দেখুৱাব ইয়াতে আপোনালোকৰ পাৰফেক্ট লগ ইন আইডি ইয়াত আপোনালোকৰ এইখন লগ ইন আইডি আপোনালোকে ভালদৰে দি ল'ব দি দিয়াৰ পিছত দেখুৱাব আপোনালোকে এইখন কেপচা চৈ গৈছে কেপচাখন আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব ডেৰ ফ্ৰেণ্ডছ এতিয়া ফলত দেখাব ইয়াতে যেতিয়া আপোনালোকৰ লগ ইন আইডিখন এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখুৱাব আপোনালোকে ইয়াতে লগ ইন আই ডি এভেইলেবল আপোনালোকে দেখাব ইয়াতে চেক এবিলিটি ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে দেখাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব আৰু যদি আপোনালোকৰ লগ ইন আই ডিটো ইয়াতে ঠিক নহয় তেনেকুৱা কিন্তু আপোনালোকৰ ইয়াতে ৰং বুলি দেখুৱাব এতিয়া চাব ইয়াত আমি সকলোখিনি ফিল কৰি দিছোঁ ডেৰ ফ্ৰেণ্ডছ আপোনালোকে এতিয়া দেখুৱাব ইয়াতে ভেৰিফাই ইয়াৰ আধাৰ আপোনালোকে ভেৰিফাই ইয়াৰ আধাৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ভেৰিফাই ইয়াৰ আধাৰ ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা এটা প্ৰভাৱ আহি যাব জাষ্ট ইয়াত আপোনালোকে অ'কে ক্লিক কৰি দিব অ'কে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অফোন ল'ডিং ল'ব ল'ডিং লোৱাৰ লগে লগে কিন্তু আপোনালোকৰ ইয়াৰ পৰা আপোনালোকৰ এইখন ভেৰিফাই কৰি ল'ব লাগিব চ' প্ৰথমতে ৱেইট কৰিব এইখন ল'ডিং লৈ আছে ল'ডিং লোৱাৰ পিছত আপোনালোকে কেনেকৈ ভেৰিফাই কৰিব চ' সম্পূৰ্ণ প্ৰচেছখিনি আপোনালোকক দেখাই দিয়াচোন ডেৰ ফ্ৰেণ্ডছ আপোনালোকে চাব ভেৰিফাই কৰাৰ কাৰণে ইয়াতে দেখুৱাব ইণ্টাৰভিউৰ আধাৰ নাম্বাৰ ইয়াতে আধাৰ নাম্বাৰখন এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখাব ইয়াতে এখন কেপচা চৈ গৈছে ইয়াত আপোনালোকৰ যিখন কেপচা দেখা পাইছে এইখন কেপচা আপোনালোকে ইয়াতে এণ্টাৰ কৰি দেখুৱাব ইয়াতে প্ৰচিড এণ্ড ভেৰিফাই আধাৰ আপোনালোকে ইয়াতে ক্লিক কৰি দিব ডেৰ ফ্ৰেণ্ডছ আপোনালোক চাব পাইছে ইয়াতে অলৰেডি কমপ্লিটলি ফিল কৰি দিছোঁ ফিল কৰি দিয়াৰ পিছত দেখুৱাব ইয়াতে প্ৰচিড এণ্ড ভেৰিফাই আধাৰ ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে দেখুৱাব ইয়াতে আপোনালোকৰ ওচৰত আকৌ অলপমান ল'ব ইয়াতে চাব ইয়াতো অলপমান প্ৰব্লেম হৈছে তাৰ কাৰণে কিন্তু আপোনালোকে দেখুৱাব ইয়াতে টেকনিকেল ইছ্যু বুলি ইয়াতে দেখাই আছে আধাৰ কাৰ্ডৰ বৰ্তমান চাৰ্ভাৰখন ডাউন তাৰ কাৰণে কিন্তু আপোনালোকে মই সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাব নোৱাৰোঁ আপোনালোকৰ এইখন কিন্তু অতি সোনকালে সমাধান হৈ যাব তাৰপিছত কিন্তু আপোনালোকৰ আইডিখন ক্ৰেডিট কৰি ল'ব পাৰিব ডেয়াৰ ফ্ৰেণ্ডছ আপোনালোকে চাব বিচাৰি ইয়াতে মই এইখন ভেৰিফাই কৰিব পৰা নাই তাৰ কাৰণে কিন্তু সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাব পৰা নাই আপোনালোকে এনেকুৱাকৈ ভেৰিফাই কৰি তাৰপিছত কিন্তু আপোনালোকে এইখন অতি সোনকালে কিন্তু আইডিখন ক্ৰেডিট কৰি ল'ব পাৰিব ডেৰ ফ্ৰেণ্ডছ যিহেতু মোৰ এতিয়া নহ'ল তেনেক্ষেত্ৰত কিন্তু মই এইখন অলপ পিছত কিন্তু আইডিখন ক্ৰেডিট কৰি ল'ম আইডিখন ক্ৰেডিট কৰি লোৱাৰ পিছত আপোনালোকে কেনেকৈ ইয়াতে এপ্লাই কৰিব আপোনালোকৰ ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ড কেনেকৈ লিংক কৰিব আৰু তাৰ লগতে আপোনালোকৰ যদি মোবাইল নম্বৰ লিংক কৰিব বিচাৰে আৰু যদি আপোনালোকৰ নতুনকৈ এপ্লাই কৰিব বিচাৰে চ' তেনেহ'লে কিন্তু মই নেক্সট ভিডিঅ' জনাই দিম জাষ্ট আপোনালোকে এনেকুৱাকৈ আপোনালোকে প্ৰথমতে আই ডিঅ'খন বনাই ৰাখিব ডেৰফেন্স যদি আপোনালোকৰ ভিডিঅ'খন হৈছে হেল্পফুল তেনেহ'লে আপোনালোকৰ চেনেলখন ছাবস্ক্ৰাইব কৰিবলৈ নাপৰিব আৰু তাৰ লগতে আপোনালোকৰ বন্ধু বান্ধৱসকলৰ লগত অতি বেছি বেছিকৈ শ্বেয়াৰ কৰিব যাতে সকলোৱে এইখন আইডি বনাব পাৰে আৰু তাৰ লগতে এইখনৰ সুবিধা যাতে সকলোৱে লাভ কৰিব পাৰে ডেৰ ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'খন আমি কিন্তু মাৰিলোঁ ছ' থেংক ইউ ফ'ৰ অচিং মাই ফুল ভিডিঅ'